নমস্কার, দ্য নিউজ প্লাসর বিশেষ অনুষ্ঠান দরবার মজিয়ালে মই প্রণয় বড়োলে আপনার জানাইছো স্বাগতম। আজির দরবার বিশেষ দরবার, এই বিশেষ দরবার এই কারণে কইছো যে মই দুগৰাকী বিশেষ ব্যক্তি আপনার সঙ্গে পরিচয় করাই দিবলে ওলাইছো। আপনাদের জানে কিন্তু তেখেতসকলের যে কর্মরাজি, সেই কর্মরাজিয়ে যদি আপনি শুনিয়ে তেখেতের জীবন কাহিনী, কর্মরাজি, জীবনের সংগ্রাম প্রত্যাহ্বানের কেন মোকাবিলা করেছে সেইবিল কথা যদি আপনাদের জানে তিনিখনে আপনার হব অনুপ্রাণিত উদ্বুদ্ধ। আমার সঙ্গে আছে আজি আমার এই বিষয়ে বিভিন্ন বিষয় লো আলোচনা করবেন আমার সঙ্গে আছে ডক্টর মন্দিরা বড়া, প্রথমগী প্রফেশনেল ট্যাক্সি ড্রাইভার, মহিলা ট্যাক্সি ড্রাইভার ডক্টর বড়া। আর তার আরও আছে বহু কাহিনী, মানে সেইখানে কথা কম। আমার সঙ্গে আছে দর্শনা সেনগুপ্তা, আমার রাজ্যের প্রথমগী প্রথম আর একমাত্র প্রফেশনেল কার ট্রেইনার, গাড়ি চলবা শিকায় প্রায় 10,000 অধিক মহিলা গাড়ি চলবলে শিকাইছে, হয় বহু ডর কথা। মানে ডক্টর মন্দিরা বড়ার পর আরম্ভ করো, ডক্টর মন্দিরা বড়ার মানে পূর্বতে এবার মানে সাক্ষাৎকার লোক বহুবিল কথা আছে তখন জীবনত বহু প্রত্যাহ্বানের সম্মুখীন হয়েছে। মোক এটা এই কথা জানি মন যায় যে আজির প্রায় 20-25 বছর আগে আপনি চলাইছিলেন, কেনকে আপনি গাড়ি চলবলে গাড়ি চলবলে গেল, কারণ আপনার স্বামী এজন অভিযন্তা মানে জানান, তারপর আপনি গাড়ি চলবলগা হল, প্রথমগী মহিলা ট্যাক্সি ড্রাইভার কেনকে হবলে কি পরিস্থিতি আপনার বাধ্য করাইছে? পরিস্থিতিয়ে বাধ্য করালে সচা কথা কবলে গেলে আর্থিকভাবে একদম সচল নাছিল, যার কারণে ভাবিলো যে এখেতক তো হসপিটাল অনা নিয়া করে থাকি লাগে, সমস্যা আছে, এখেতো অসুখ আসে, হার্টর অসুখ, প্যারালাইসিস হয়ে গেছিল, নি থাকি লাগে হসপিটাললে, সেকারণে অটো এখন লৈ গলে বহুত পয়সার দরকার হয়, তেনেকে ভাবি পেলে যে গাড়ি এখন ললে মই নিজেও স্বাবলম্বী হলো, তেওঁকো নিলো, অফিসলেও অনা নিয়া করব পারিলো, সেকারণে মই গাড়িখন চলাই পেলাই তেওঁ নিছিলো, নিজে গাড়ি চলাই নিছিলে আপনি। পয়সা লাগে গতি মানে যিখিনি সময় তেওঁলোকৰ দিলো দিলো আর বাকিখিনি সময় মই এয়ারপোর্ট ড্রপিং করো গাড়িখনে দি, আর মোর নিজে ভাল লাগে, মানে এইটো অন্য কারণে নহয় মোৰ চলাই ভাল লাগে, সেইটো আর এয়ারপোর্টলে ইজি হয়, রাস্তাটো স্ট্রেট, সেখানে এয়ারপোর্ট ড্রপিং করো 500 এটা পাও, তেতিয়া কিমান সন আগত আজি 20 বছর আগত আর 500 এটা পাও, কিন্তু হেতু মোৰ কাৰণে বহুত আর 20 বছর আগতে আপনি গাড়ি চলাই আবা কি গাড়ি চলাইছিল? ভ্যান, এখন চলাবলে মই বেছি সহজ পাও, মানে বহুত দূরত হলে মই না যাও, কিন্তু যেটো একদম মানে কমফর্টেবল মোৰ কাৰণে হয় সেটো মই লৈ লও, এৰি নিদো মর্নিংৰটো, তাৰমানে আপুনি অসুস্থ স্বামীক চোৱা চিতা কৰাৰ লগতে আপুনি ঘৰৰ উপার্জনৰ সহায় হোৱাকে আপুনি এই কামটো কৰিছিল, বহুত তিতা মিঠা অভিজ্ঞতা আছে চাগে গাড়ি চলোৱাৰ? তিতা অভিজ্ঞতা তেনেকুৱা নাই, এবাৰ পাইছিলোঁ, আপোনাক এবাৰ মই কৈছিলোঁ, পিছত তেওঁলোকে চৰিও কলে, ধৰক তিতা মানে কি আর সেয়া অল্প টাইমত যদি খেলি মেলি হয় যে এটা কথা কিন্তু ফেস করেছিল যে মাইকী মানুষ গাড়ি চলাব আহিছে এনেকুৱা এটা শব্দ শুনেছিল দেই, এইটো মোৰ অলপ বেয়া লাগিছিল তেতিয়া, তারপর এইবিল ওভারকাম করা হয়ে গেল। কিন্তু অকলে যেটা আপনি গাড়িখন লৈ যায় আপনি কেতিয়া ভয় খোৱা নাছিল? নাই নাই, অকনো ভয় লগা নাই, অকনো ভয়, মই খালি শুনি যাও এওঁলোকে কি কথা পাতে মই হেতু শুনি যাও, তেতিয়াই মই শিকিছিলোঁ মানে যে লোকেল পাচলি, মানে মই যিসকলক নিম সেইসকলতো প্লেনত যায়, ডাঙৰ ডাঙৰ মানুহ ডেফিনেটলি, গতিকে তেওঁলোকৰ কথাবিলাকত চাওঁ অকল আমাৰ মানে কৃষি কৰ্মৰ মানে লোকেল পাচলি, লোকেল বস্তু, লোকেল মানে সেই শব্দটো খুব থাকে তেওঁলোকৰ, অৰ্গেনিক অর্গেনিক বস্তুটো খুব থাকে, মানে কোবাত গাড়িখন রখাব লাগে এনেকুৱা জায়গাত, মানে কোবাত কাস্কল কেটমানো দেখিলে যে জায়গাটো যে একদম গাঁৱর সোমাই যোৱা এনেকুৱা, তারপর লৈ উঠাই লৈ যায়, মানে মই তেতিয়া সেই অর্গেনিক খেতিটো মই বুজি পাইছিলোঁ, লোকেল কণীটো যদি কোবাত থাকে রাস্তাত তেওঁলোকে সেইখিনি রখাব দিয়ে, রখালে মানে সেইকেইটা লৈ যায়, তেতিয়া পা বুজি পাইছিলোঁ যে অর্গেনিক বস্তুটো তেতিয়া পায়। তে আপোনাৰ এই জীবন সংগ্রাম আপুনি কৈছে আপোনাৰ আপোনাৰ দৰ্শ সমস্যা আছিল, ঘৰ নাছিল আপোনাৰ, মই যিমান জানো কি হৈছিল আপোনাৰ, কেনেকে মানে আপুনি তেতিয়া ভাড়া ঘৰহে বিয়া হৈ আহিছিলোঁ, আৰু ভাড়া ঘৰহে আমাৰ, আপোনাৰ আপোনাৰ জন্ম আৰু হেৰি কত? জন্ম মোৰ যোৰহাটত, বিয়া হলো তেজপুৰলে, জন্ম যোৰহাটত কত আছিল? যোৰহাটৰ অখয়বাৰী সোণাৰী গাঁও আমাৰ, আচ্ছা, তারপর বিয়া হলো তেজপুরলে, আর তেজপুরত আহি পেলে কর্মসূত্রে এখেত গুৱাহাটীত আছিলে, গুৱাহাটীত আহিবলগা হল, ভাড়া ঘরতে জীবনটো স্টার্ট, কিন্তু ভাড়া ঘর স্টার্ট করতে তো অসুখটো স্টার্ট হলেই নহয়, আর তারপর আহি গল সব
অৰ্থনৈতিকভাৱে টানা টানি ইফালে পইচা দিব লাগে সিফালে পইচা দিব লাগে মেডিকেলত বেছি পইচা গুচি যোৱা হ'ল এখেতৰ লগত তাৰমানে হৃদৰোগত আক্ৰান্ত আছিল আৰু বেছি সিৰিয়াছ আছিল জন্মগত হাৰ্টটো সৰু মানে ডাইলেটেড মায়োকাৰ্ডিঅ'পেথি বুলি কয় তে আপুনি যদি বিয়া কৰাইছিল আপুনি গম পোৱা নাছিল যে আপোনাৰ স্বামী যাৰ বিয়া হ'ব তেওঁ ৰোগাক্ৰান্ত বা আপোনালোকে পৰিয়ালৰ ফালৰ পৰা আপোনাক কোৱা নাছিল নাই নাজানেও কোনেও পৰিয়ালৰ ফালৰ পৰাও নাজানে মোৰ বিয়াখন খুব সোনকালে হৈছিলে মানে 15 দিনতে বিয়াখন হৈছিলে ফিজিকেলি অলপ তেওঁ উইক আছিলে যদিও ক্ৰিকেট খেলিছিল কিন্তু তেওঁ ফিজিকেলি উইক আছিলে এইটো ডক্টৰৰ মতে মানে জন্মগত অসুখ এইটো হাৰ্টটো মানে বডিটোত যোন যিমানটো হাৰ্ট লাগে তেওঁ সেই হাৰ্টটো সেই হিচাপে নাই সৰু আছিলে পাম্পিং কেপাচিটিটো সৰু বিয়াৰ কিমান দিন পিছত আপুনি গম পালে যে আপোনাৰ স্বামীৰ এই অৱস্থা নাই বিয়াৰ মানে প্ৰথম দিনাখনেই মোক তেওঁ কৈছিলে যে তোমাক মানে বিয়া কৰাই মই বহুত ডাঙৰ ভুল কৰিলোঁ মানে চৰি তুমি মানে যদি ভাবা এতিয়াও সময় আছে কাৰণ মই মাক সুখী কৰিবৰ কাৰণেহে তোমাক বিয়া কৰালোঁ কিন্তু এতিয়াও কিন্তু সময় আছে মই তোমাক মানে ওচৰত যাবলৈও তেওঁ মানে সাহস কৰা নাই মোক যে মই তোমাৰ ওচৰত ডাঙৰ ক্ৰাইম কৰিলোঁ নিচিনা লাগিছে এনে কৈছিলে মোক তেওঁ সেইকাৰণে মই জীৱনটো তেওঁ তাতে দি দিলোঁ ভাল লাগিল মানে মানুহজনক ভাল আছিল কিন্তু তেওঁ আপোনাৰ তেওঁৰ মাতৃয়ে গম পাইছিলে মাতৃ পিতৃয়ে গম পাইছিলে মাকে মায়ে অলপ জানিছিলে মায়ে মানে হয়তো চাগে মানে এনেকৈ কৈছিলে মোক LIC এখন দিছিলে মায়ে কৈছে যে LIC ভালকৈ ৰাখিবি বহুত মই কষ্ট কৰি দেৱখুৰাৰ পৰা বনাই দিছোঁ কাৰণ ই আৰু তহঁতি ইয়াৰ এইবিলাক মানে LIC কৰিব তই নোৱাৰিবি কাৰণ ইয়াৰ হাৰ্টৰ অকণ প্ৰব্লেম আছে এনেকৈ মায়ে কৈছিলে তাৰমানে এক প্ৰকাৰ জানি বুজি আপোনাক এটা বিপদমুখলৈ ঠেলি দিয়াৰ নিচিনা হ'ল এইটো মাক হ'লে চবেই কৰিব ল'ৰাৰ সন্তানৰ কাৰণে মই ভাবোঁ মই ব্লেম নিদিওঁ আৰু কাকো মানে মই ভাবোঁ সেইটোৱে মাক নহয় জানো আৰু যিমানে হওক আৰু ভাবিছিলে ভাল ছোৱালীজনী আনি দিছোঁ কিজানি ই অলপ ভালো হয় সেইবুলিও মানে বহুত চাগে আশা কৰি এইটো ভাবিছিলে মায়ে আপোনাৰ কাহিনীয়ে মোক আশ্চৰ্যজনিত কৰিছে মই যিমান শুনিছোঁ এই কাহিনী মই আকৌবাৰ আপোনাৰ ওচৰত যাম মই অকণমান দৰ্শনা সেনগুপ্ত আছে আৰু তেখেতে মই জনাত তেখেতে অসমৰে নহয় মুম্বাইতো তেখেতে গাড়ী চলোৱা শিকাইছিলে আৰু এতিয়ালৈকে মই যিমান দূৰ শুনিছোঁ যে 10,000 ওপৰ মহিলা ছোৱালী যুৱতীক তেওঁ গাড়ী চালনাৰ প্ৰশিক্ষণ দিছে এইটো কুৱাইট ইণ্টাৰেষ্টিং আপোনাৰ পৰা জানিব খুজিছে কেনেকৈ আপুনি গাড়ী চলোৱাৰ লগত জড়িত হৈছিল একচুৱেলি মই নিজে শিকিলোঁ 2000 চনত মই শিকিলোঁ শিকাৰ পিছত মানে এতিয়া কিবা এটা কৰিব লাগে মই চাকৰি নহয় আৰু আমাৰ মোৰ মাজৰ ইন আকৌ মোৰ বহুত হেৰি আছিলে মানে তেখেতে সদায় কৈছিলোঁ তুমি হোমমেকাৰ হোৱা ছোৱালী নহয় তুমি যি কৰিবা ইউনিক কৰিবা তুমি কিবা কৰিব লাগে মই চাকৰি কৰিব নোৱাৰোঁ আপোনাৰ মাতৃয়ে হেৰি দিছিলে মোৰ মাদৰ ইন ত' মোৰ মাহঁতে মোৰ মোৰ হেৰি লৈ পেলাই ইমান মাহঁতে কেতিয়াও কোৱা নাছিলে মোক কিন্তু মোৰ মাদৰ ইন কিন্তু অলপ বেলেগ আছিলে তেখেত আপোনাৰ ঘৰ ইয়াতে গুৱাহাটী আছিল জন্ম গুৱাহাটী জন্ম গুৱাহাটী পঢ়া শুনা কিন্তু তেজপুৰ আচ্ছা মোৰ দেউতাৰ চাকৰি সূত্ৰে তেজপুৰত পঢ়া শুনা হ'ল কিন্তু আকৌ বিয়া হৈ পেলাই ইয়াতে থাকিলোঁ তাৰপিছত এই মায়ে যেতিয়া ক'লে কোৱা মই চাকৰি কৰিব নোৱাৰোঁ কাৰণ মই খাৰাং খাচ কথা কোৱা মানুহ ত' মানে নোটো কেতিয়াও ইয়েছ কৰিব নোৱাৰিম ভাল লগাবৰ কাৰণে ত' কোনে মোক তেনেকৈ ৰাখিব চাকৰি কৰিব নোৱাৰিম নোৱাৰিম কাৰণে ব্যৱসায় কৰিব লাগিব ব্যৱহাৰ কৰিব লাগিলে আকৌ এটা ধনৰ এটা ইনভেষ্টমেণ্ট এটা থাকিব পইচাৰ ত' সেইটো ক'ৰ পৰা পাম তেনেকুৱা ঢেৰ প্ৰশ্ন আহিছিলে আহোঁতে মানে মই যেতিয়া শিকিছিলোঁ শিকোঁতে তেতিয়া 2000ৰ কথা কৈ আছোঁ তেতিয়া মই ষ্টেডিয়ামত চুইমিং কৰিব আহোঁ ৰাতিপুৱা আহোঁতে বাটে বাটে মানে মোৰ লগত যিবিলাক চুইমিং কৰা লেডি থাকে তেওঁলোককো উঠাই লৈ যাওঁ উঠাই লৈ গ'লে তেওঁলোকে কয় আৰু যে তোমাৰ ভাল তুমি চলাব পাৰা কাৰণে গাড়ীখন লৈ আহিব পাৰিছা কি গাড়ী চলাইছিলে আপুনি মই তেতিয়া মাৰুতি 800 শিকিছিলে আৰু সেইখন ঘৰৰ গাড়ী তাৰমানে মোৰ ফাদাৰ ইন ল' যেতিয়া মোক হাজবেণ্ডে শিকালে তেতিয়া মোৰ ফাদাৰ ইন ল' এই মাৰুতি 800 এখন কিনি দিছিলে আচ্ছা সেইখন লৈ পেলাই যেতিয়া মই আহোঁ ৰিলে মানে বাটতে মানে মোৰ লগৰবিলাক উঠাই উঠাই লৈ আহোঁ আহিলে সিহঁতে কয় আৰু তোমাৰ ভাল তুমি পাৰা কাৰণে লৈ আহিব পাৰিছা আমাৰ ঘৰত গাড়ী পৰি থাকে কিন্তু নোৱাৰোঁ তেতিয়া মই মানে সিহঁতক কওঁ ইমান টান নহয় এনেকুৱা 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 মই কিছুমান টেকনিকেল কথা ক'লে তেওঁলোকে কৈছিলে তুমি ভাল বুজোৱা হে সেইটো বস্তু মোৰ মগজত অকণমান আহিলে তাৰপিছত দেখিলোঁ ইমানবিলাক গাড়ী আছে ত' সিমানটো লেডি অ'নাৰো আছে মেবি ডটাৰ মেবি ছিষ্টাৰ মেবি ৱাইফ কিন্তু ইমান লেডিয়ে নচলায় গাড়ী কাৰণটো কি তাৰপিছত অকণমান ছাৰ্ভে কৰি দেখিলোঁ স্কুল যিবিলাক আছে সেইবিলাক ৰাতিপুৱাই শিকায় মতা মানুহে শিকায় ত' ঘৰে এটাতো হ'ল মতা মানুহ বুলি পেলাই অকণমান হেজিটেট কৰে 2 নম্বৰ ৰাতিপুৱা মাইকী মানুহবিলাকে ঘৰে দিব নোৱাৰে বাচ্চা পঠোৱা হাজবেণ্ডক পঠোৱা এইবিলাক ঢেৰ লেঠা থাকে তাতো এমাহ ধৰি সেইটো আৰু হেৰি ত' সেইবিলাক কথা দেখাব পেলাই মই ভাবিলোঁ মইতো এইটো কামেই কৰিব পাৰোঁ তেতিয়া 2003 পৰা মই ষ্টাৰ্ট কৰিলোঁ
সরতে মানে কি হল মোর লাখু ভাল আসলে মায়ে কিন্তু মোট দেখা নাপালে মোট মাদার ইনলে মোট দেখা নাপালে মানে স্টার্ট করা মো ফাদার মা ঢুকাই গেল তারপর আর মায়ে আলটিমেটলি মা ঢুকার পিছত আক মানে বড় বেয়াকে ডিপ্রেশন গুছিল যার পিছত মানে এই বিপাসনা বলে মেডিটেশন আছে সেই মেডিটেশন স্টার্ট করলো সেই মো মায়ে দিয়ার টাইপরে হল আর সেই স্টার্ট করার পিছত মানে লাইফর লাইফটো একচুয়ালি কি হয় কিয় মিজারিবিলাক আহে সেইটো মই ভালকৈ বুজি পালোঁ টেকনিকেলি তো বুজি পোৱাৰ পাছত আৰু মোক মানে এই প্ৰব্লেমছ বুলি মই নাভাবোঁ কেতিয়াও এইটো মই সদায় অপৰচুনিটি বুলি ভাবোঁ কাৰণ প্ৰব্লেমছ বুলি ভাবাৰ লগে লগে আমাৰ চকুটো বন্ধ হৈ যায় নহয় তো কথাষাৰ একেই প্ৰব্লেমছ বুলি ক'লে প্ৰব্লেমছটো মই চল্ভ কৰিব লাগে অপৰচুনিটিটো মই কৰিব লাগে ৰাইট তো কিন্তু মানে আমাৰ মানে ৱৰ্ডটোৱে আমাক গোটেই খেলি মেলি কৰি দিয়েতো প্ৰব্লেম বুলি কোৱাৰ লগে লগে মোৰ চকু বন্ধ হৈ যায় কিন্তু অপৰচুনিটি বুলি মোৰ চকুটো খোল খায় তো মই মই সেই সেই বস্তুটো সদায় মানে পজিটিভলি লওয়ার স্টার্ট এনেও আগৰ পৰা আছিল বিপাসনা করার পিছত আর ভালকে ভালকে ওপেন বিপাসনা মেডিটেশন মানে বুদ্ধর টেকনিক 10 days থাকিব লাগে এই 10 days মানে টোটালি কাট অফ ফ্রম দ্য ওয়ার্ল্ড মানে কারো লগত কথা কব নোৱাৰে মোবাইল টোবাইল ইউজ কৰিব নোৱাৰে অকল মাইন্ডটোৰ লগত ফাইট কৰিব লাগে ফাইট উইথ ইয়োৰ ওন এনিমি ইনসাইড ইউ সেইটো আৰু তাৰপিছত 2003 পৰা মই আৰম্ভ কৰিলোঁ কৰোঁতে মোৰ লাগ ভাল আছিলে সেই 2003 মানে নুরু লস্করদা আপনি জানে সগে লস্করদার ছালি শিকিছিল মোটা দিকারি শিকুতে তেতিয়া লস্করদা আকো তেতিয়া এই সেন্টিলেনর মেগাজিনর এইডর আছিল মেগাজিন মেলানজর মানে এডিটর আছিল এডিটর তার গরে দেখিলে সেন্টিলেনর আছিল তো সেই মেলানজর কাভার পেজত মোর ফটো আর মানে একদম লং স্টোরি এটা রেখে লিখে দিলে তো সেইটো দিয়ার লগে লগে লাহে লাহে পাবলিসিটি হবই ধরলে তার যেখানে মোর মই স্টুডেন্ট শিকাই আছো তেওঁলোকৰ পৰা ফিডব্যাকত লাহে লাহে মই এখানে কিতিও মানে এড দিবলগীয়া হে দিবলগীয়া হোৱা নাই মই সদায় মাল পাবলিসিটি আহিল কারণ মই এটা বস্তু বুঝেছিলো অনেস্টলি দ্য বেস্ট পলিসি আছিল আছে থাকিব তো সেইটো বস্তু মোর একদম মানে সেইকাৰণে সেইটো কারণে মানে কি মই জানিছিলো যে যদি মানে অনেস্টিটো রাখো মই আর টাইমিং পাংচুয়ালিটি এই দুটা বস্তু যদি মোর লগত থাকে সেইটা যদি মই একদম পুরো ডেডিকেশন দিও তেতিয়ালে মই মোক কোনো রখাব নোৱাৰে সো এতিয়াতো তেখেতে এক প্ৰকাৰ চেলিব্ৰিটি কাৰ ট্ৰেইনাৰ মই সেই বুলি ভাবোঁ কাৰণ এতিয়া বহুতেই যেতিয়া গাড়ী চলাবলৈ শিকে প্ৰথম খোজ দিয়ে বহু মহিলা বহু যুৱতীয়ে প্ৰথমতে কিন্তু দৰ্শনা বিচাৰে দৰ্শনা চেনবুটৰ নহয় ফাৰ্ষ্ট প্ৰথম নম্বৰটো এইটোৱে আহে যে আপোনাৰ আপুনি এটা মানে বিশ্বস্ত নামত পৰিণত হৈছে ইতিমধ্যে ইমান জৰুৰী হৈ গ'ল মানে আগতে আগতে জৰুৰী হৈছিল চখত শিকিছিল কিন্তু এতিয়া নেচেচিটি হৈ গ'ল ন গাড়ীটো মানে বিলাসিতা আছিলে আজি গাড়ী নেচেচিটি আজি নেচেচিটি আজি তাৰিখত চিটি লাইফত যেতিয়া আছে মানে গাড়ী লাগিব লাগিব আপোনাৰ এইটো সেইকাৰণে মানে কি হ'ল এতিয়া এতিয়া কিছুমান ঘৰতো মানে মাকৰ মাক মাকৰ পিছত ছোৱালী ছোৱালীৰ পিছত মানে ভনীয়েক মানে কিছুমান ঘৰৰ একেৰাহে 12 জন 15 জন 16 জন একেটা ফেমিলিৰ পৰা মানে আহা স্টুডেন্ট আছে মোৰ আচ্ছা আপোনাৰ এটা মানে মোৰ সেকেন্ড জেনারেশন চলি আছে মানে যেটা মার্কেট 2003 ঠিক আছে আর তেওঁলোকৰ অল ৰাছে লিখি আছে এটা বাহ বঢ়িয়া মই পাতি হসাকে বহুত অনুপ্রেরণাদায়ী কাহিনী দেখে তৰো শুনি বেলে বিয়াত ভাল লাগিছে মই ডক্টৰ মন্দিৰা বৰুৱাৰ ৰাখৰবা গৈছো আপোনাৰ স্বামী আপুনি কলে অসুস্থ আছিলে কাৰণে আপুনি পৰিস্থিতিৰ তাগিদাত পৰি বাধ্যবাধকতাত পৰি গাড়ী শিকিলে আৰু গাড়ী চলাবলৈ আপুনি গাড়ীৰ পাছত প্ৰফেচনেল গাড়ী চলাবলৈ টেক্সি চলাবলৈ আৰম্ভ কৰিলে এতিয়া আপোনাৰ স্বামী কিমান দিন ধৰি এনেকে অসুস্থ হৈ আছিলে কি হৈছে আপোনাক ভাড়া ঘৰ উলিয়াই দিবলগীয়া এনেকুৱা পৰিস্থিতি হোৱা বুলি মোৰ পৰা নহয় মানে ভাড়া ঘৰত থাকোঁ কেতিয়াবা কিছুমান ভাড়া ঘৰ সলাব লগা হয় সময়ত পইচা দিব নোৱাৰোঁ ধৰক অলপ অসুবিধা এটা আছিলে তেনে সুবিধাবোৰো নাপাওঁ কিছুমানত এখেতৰ অসুখৰ কাৰণে তেতিয়াহে আমি ভাড়া ঘৰবোৰ সলাব লগা হৈছিলে 11টা নে 12টা সলাইছোঁ মই ভাড়া ঘৰ তেখেতক লৈ লৈ তেওঁ 18 বছৰ থাকিলে মানে অসুখটো হোৱাৰ পিছত তেওঁ পেৰালাইচিছ হৈ গৈছিলে তেতিয়া 18 বছৰ ছাৰ্ভাইভ কৰিলে আৰু তেখেতে পেৰালাইচিছ হৈয়ে ধৰক এনেকুৱা ভইচটো গুচি গ'ল ধৰক এনেকুৱা আৰু হুইল চেয়াৰ থাকে এনেকুৱা 18 বছৰ ধৰি আপুনি তেখেতক পৰিচৰ্যা কৰিছে এক প্ৰকাৰ মানে বিচনাতে আছে বিচনাত আপুনি সেই কামটো কৰি গৈছে লগে লগে আপুনি গাড়ী কিমান বছৰ চলালে আপুনি তেতিয়া 4-5 বছৰহে চলাইছোঁ মই গাড়ী তেতিয়া গাড়ী 4-5 বছৰ চলাব লগা হৈছিলে আৰু মানে ভাড়া বিশেষকৈ মানে গুৱাহাটীৰ ভিতৰত বা এয়াৰপৰ্ট কিন্তু এনে ক'ৰবাত যাব লগা হ'ল মই গৈছোঁ তিনিচুকীয়া গৈছোঁ ডিগবৈ মানে ভাড়া নহয় মই নিজে যাব লগা হ'লে তেনেকৈ গৈছোঁ
কিন্তু ভাড়াটো মই বেছিকে এয়ারপোর্টে কৰিছিলো গুৱাহাটীত উছৰতে ধৰক এনেকুৱা আৰু যিটো মোৰ কমফৰ্টেবল লাগে মানে ভাল লাগে মানে আৰু গাড়ীখন চলোৱাটো কিবা ভাল লাগিছিল মানে মোৰ খুব ভাল লাগে এতিয়া মই অলপ দিগদাৰ পাওঁ মানে ট্ৰেফিকত আৰু ল'ৰা ডাঙৰ হৈ গ'ল কিন্তু তেতিয়া মোৰ গাড়ী চলোৱাটো বিৰাট ভাল লাগিছিল একদম মই সব গাড়ী চলাইছোঁ মই একো বাকী নাই ডাঙৰ চব চলাইছোঁ চ' চুমুৱে কওক টাটা চাফাৰী কওক এইবিলাক যি গাড়ী আছিল আৰু ডাঙৰ ইন'ভা চিন'ভা চব ভাল লাগে চলাই সবতকৈ ভাল লাগিছিলে এখন টাটা চুমু ভিক্তা নতুন যোনখন ওলাইছিলে সেইখন বেছি ভাল লাগিছিলে মানে চলাই যিটো সংগ্ৰাম আছিলে সেই সময়ত আপুনি কলে যে আপোনাৰ স্বামী যদিও অভিযন্তা বা চৰকাৰী বিষয়া কিন্তু যিহেতু সেইটো সুস্থ কাৰণে আপোনাৰ যথেষ্ট সমস্যা হ'ল তাৰ মাজতে ডাঙৰ কৰিলোঁ তাক মানে সিও বহুত ভাল সি দেখি গ'ল যে গোটেইখিনি প্ৰেক্টিকেলি সেইকাৰণে সিও চবতে মানে সহযোগ কৰে মোৰ লগত আৰু তাৰ লগত আঙুলি ধৰিয়ে মানে ডাঙৰ হোৱা নিচিনা এতিয়াও তেনেকৈ আছোঁ আমি আৰু এনেকুৱাই তেনেকৈ ডাঙৰ হ'ল কি গাড়ী চলোৱাটো আপুনি আপুনি এটা পেচাত পৰিণত হৈছিলে আপোনাৰ পৰিয়ালৰ মানুহ বা অন্য কোনোবাই বাধা দিছিল আপোনাক কিবা গমেই নাপায় মই কেনেকৈ কৈ ক'ত মেনেজ কৰি থাকোঁ গমেই নাপায় জানে যে ৰিজু বহুত মই কৈছোঁ নে মোৰ ওপৰত মানে বহুত অগাধ বিশ্বাস এখেতৰ ঘৰতো আমাৰ ঘৰতো যে তাই কিবা এটা কৰিব তাই মানে মেনেজ কৰিব মানে এইটো আৰু কাক ক'ব আপুনি মোৰ চবৰে প্ৰব্লেমেৰে ভৰা গতিকে মোৰ প্ৰব্লেমবোৰ জাপিবলৈ মন নাযায় মই যিমান পাৰোঁ নিজে মানে কৰিলোঁ আৰু আৰু আপোনাৰ জিৰ' টু হিৰোয়ে মোক ৰাইজৰ আগত দেখাই দিলে অভূতপূৰ্ব মই মৰম পালোঁ সঁহাৰি পালোঁ আৰু তাৰ কাৰণে আজি মই আপোনাৰ আগত এইখিনি কথা যে এনেকৈ ক'ব পাৰিছোঁ আগতকৈ মোৰ হাঁহিটো ওলাল মোৰ নাছিল এই হাঁহিটো আপুনিয়ে ঘূৰাই আনিলে জিৰ' টু হিৰোয়ে অসমৰ সমগ্ৰ অসমৰ ৰাইজে ইমান মৰম দিলে মই আপোন নমস্কাৰ জনাইছোঁ সকলোলৈকে মই তেখেতৰ পূৰ্বতে এটা সাক্ষাৎকাৰ লৈছিলোঁ যথেষ্ট জনপ্ৰিয় হৈছিল আৰু মানুহে তেখেতে গম পালে যে তেখেতৰ ষ্ট্ৰাগল তেখেতৰ সংগ্ৰাম কেনেকৈ তেখেতে নিজৰ ভৰিৰ ওপৰত থিয় হ'ল সেইটো এটা বহুত সেইটো এটা এটা ডাঙৰ কাহিনী আৰু তেখেতে আজি কথাবিলাক বৰ বিস্তৃতভাৱে কোৱা নাই বহুত কাহিনী আছে তেখেতৰ মই আপোনাৰ ডক্টৰ মন্দিৰা বৰুৱা তাৰ লগতে তেখেতৰ এটা এন জি অ' আছে স্বেচ্ছাসেৱী সংগঠন এইটো হৈছে হাতখৰি তেখেতে আৰু কিছুমান কাম কৰিছে সেইটো হৈছে এটা বিহুটো বিশ্ব দৰবাৰ নিয়াৰ তেখেতে প্ৰয়াস কৰিছিলে বিহু বিশ্ব দৰবাৰ নিয়াৰ প্ৰয়াস কৰিছিলে তেখেতে খুব সুন্দৰভাৱে তেখেতে প্ৰায় এহেজাৰ নাচনীক আপুনি উলিয়াই একেলগে মানে সমাৱেশ ঘটাই সেইটো অনুষ্ঠান কৰাইছিলে সেইবিলাক বিষয়ে অলপ জানিব বিচাৰিছোঁ আপোনাৰ সেইটো আমাৰ এটা এন জি অ' আছে সেইটো আমাৰ ওমেন এম্পাৱাৰমেণ্টৰ ওপৰতে চব কাম কৰি থাকোঁ আমি সেই বিহু মানে ছ'চিঅ' কালচাৰ অৰ্গেনাইজেশ্যন গতিকে তাতে সাংস্কৃতিক দিশটোও সোমাই থাকে সেইকাৰণে ভাবিছিলোঁ বিহুটোকো পাৰোঁ নেকি এটা সন্মান দিব বিশ্ব দৰবাৰ সেই বুলিয়ে চেষ্টা এটা কৰিলোঁ আৰু সফলো হ'লোঁ 837 গৰাকী আছিলে নাচনী এইটো 2019ত কি কৰিলে আপুনি কওকচোন গোটেই এটা তেখেতক আমি ইণ্ডিয়া বুকছ অফ ৱৰ্ল্ড ৰেকৰ্ডলৈ এপ্লিকেশ্যন দিলোঁ যে আমি এটা এনেকুৱা কৰিব বিচাৰোঁ আপোনালোক আহিব নেকি চাব নেকি আমাৰ এটা ইমান সুন্দৰ বস্তু আছে তাৰপিছত তেখেতসকলে গ্ৰহণ কৰিলে আমাৰ এইটো তাৰপৰা ঠিক কৰিলোঁ তেনেকৈ 3 মাহত ৰিহাৰ্চেল দিলোঁ আৰু অল আছামৰ যিমানখিনি পাৰোঁ গোটালোঁ আৰু মানে অপূৰ্ব হৈছিলে ভৰলুমুখৰ এখন যে ফিল্ডত বৰ সুন্দৰ মানে অপূৰ্ব দৃশ্য এটা হৈছিলে এইটো চাবলগীয়া মানে হেৰিটো সঁচাকে মানে সন্মান পাবলগীয়া আমাৰ বিহুটোৱে দেই বিশ্ব দৰবাৰ সঁচা খুব ভাল লাগিছিল সেইটো এটা যে ভাল কাম কিবা এটা হ'লে ভাল লাগে সেইটো এটা মোৰ জীৱনৰ ভাল কাম ডক্টৰে মন্দিৰৰ পৰা আৰু কেতবোৰ কাহিনী আছে তেখেতে কিছুমান এয়া লিখিছে বা অসমৰ অসমীয়া বিবাহ পদ্ধতিৰ সন্দৰ্ভতো ক'বলৈ লেখা মেলা কৰিছে মই সেই বিষয়ে মই আপোনাৰ পৰা জানিম মই দৰ্শনা সেন গোটাৰ ওচৰত আকৌ এবাৰ আহিছোঁ আপুনি গাড়ী চলাবলৈ গাড়ী প্ৰশিক্ষণ দিবলৈ আৰম্ভ কৰিলে তেতিয়া যেতিয়া আপুনি গাড়ী প্ৰশিক্ষণ দিলে অকল মহিলাকে দিলে নে পুৰুষো নাই তেতিয়া প্ৰথম অৱস্থাত মই অকল মহিলাকে দিছিলোঁ আমাৰ 2003ৰ পৰা কণ্টিনিউচ মহিলাকে দি আছিলোঁ কিন্তু যেতিয়া 2011-12 মান পালেহি মই তেতিয়াতো মুম্বাই গুৱাহাটী অহা যোৱা কৰোঁ দুমাহ মুম্বাইত শিকাওঁ তেতিয়া মুম্বাইটো মই মানে মুম্বাইত তাতে মানে 2006ৰ পৰা তাৰমানে 2006ত মোৰ ফাদাৰিনলৈ ঢুকাই গ'ল ঢুকাই যোৱাৰ পিছত ইয়াতে আমাৰ ৰেছপনচিবিলিটি নাই নোহোৱাৰ কাৰণে আমি মুম্বাই থাকি লৈছিলোঁ তাকো সেইটো বিপাচনৰ কাৰণে
মানে আমাৰ অসমত চেণ্টাৰ নাছিলে মই যিটো মেডিটেশ্যন কৰোঁ তো মুম্বাই হ'ল হেডকোৱাৰ্টাৰ তো সেই মেডিটেশ্যনৰ কাৰণে আমি মুম্বাই ছেটেল হৈছিলোঁ তো তাতো এনেই বহি নাথাকিম তাত দুমাহ শিকাওঁ ইয়াত দুমাহ শিকাওঁ তেনেকৈ অহা যোৱা কৰি থাকিলোঁ 2011 মানত যেতিয়া সেই 2003 শিকা মাকবিলাকৰ ল'ৰাবিলাক ডাঙৰ হ'ব ধৰিলে তেতিয়া তেওঁলোকে মোক মানে ক'লে আৰু যে দৰ্শনা কাৰণ বাকীবিলাক স্কুলে ৰাতিপুৱা ৰাতিপুৱা শিকা আজিকালি ল'ৰা ছোৱালী ৰাতিপুৱা উঠিব টান পায় ৰাতিলৈকে পঢ়ে সিহঁতে আৰু 2 নম্বৰ সিহঁতে খালী ৰাস্তাত লৈ গৈ থাকে আৰু এমাহ ধৰি পেলাই গাড়ী শিকিব সিহঁতে মানে টান পায় আৰু চ' তুমিয়ে নিশিকোৱা কিয় মই ক'লো মইতো ল'ৰা মানুহ শিকালে মই ছোৱালীক টাইম কেতিয়া দিম কাৰণ চব ল'ৰা মোৰ তাতে আহিব কৈছে নাই নাই তুমি ল'ৰাৰ পৰা লাগিলে অলপ পইচাটো বেছিকৈ লোৱা আৰু যিখিনি তোমাৰ মানে আমাৰ নিচিনা মাক বা বায়েক বাইদেউবিলাক আছে তেওঁলোকৰখিনিক তুমি শিকোৱা সেই তেতিয়া মই 2013-14 মানৰ পৰা সেই ল'ৰা শিকাব ষ্টাৰ্ট কৰিলোঁ কিন্তু ল'ৰাৰ পৰা পইচাটো অকণ বেছিকৈ লওঁ অকণমান দিওঁ দিওঁ মানে এইটো এনেকুৱা নহয় যে মানে বহুতে কয় ল'ৰাবিলাকক সোনকালে শিকি দিয়ে সেইটো ৰং কনচেপশ্যন হয় ল'ৰাবিলাকে সোনকালে নিশিকে মানে এনেই শিকি যায় যে কয় সেইটো একেবাৰে একেবাৰে বোকাত মিছা কথা একেবাৰে এনেই এনেই শিকি যায় কাৰণে আজি ৰাস্তাত এই অৱস্থা কাৰণ টেকনিকেলি একো নাজানে চলাব লাগে চলাই থাকে কাৰণ যদিও কয় মহিলাই ভাল গাড়ী নচলায় কিন্তু মই সেইটো সদায় অপোজ কৰোঁ এইকাৰণে অপোজ কৰোঁ কাৰণ যদি আমি ষ্টেটিষ্টিক চাবলৈ যাওঁ এক্সিডেণ্ট ডেইলি আমাৰ এক্সিডেণ্ট হয় ডেইলি এক্সিডেণ্টত মানুহ মৰে কিন্তু কোন কোনজনী লেডি ড্ৰাইভাৰৰ পৰা মৰে আকৌ নিজে নিজে শিকাব অত শিকি শিকি ওলোৱা লেডি আছে তো ইমানবিলাক লেডিয়ে গাড়ী চলাই আছে তো তোক কোনো মৰা এক্সিডেণ্ট আপুনি নুশুনে তাৰমানে কি কেয়াৰফুল হয় আৰু সঁচাকৈ এতিয়া লাহে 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 মানুহবিলাকে বুজা হৈছে যদিও মানিব নোখোজে ভিতৰৰে কিন্তু এতিয়া কৰ্পৰেটবিলাকত বেছিকৈ লেডি পাব স্কুলবিলাকত সদায় লেডি টিচাৰে বেছি হয় কাৰণ সেই মাকৰ মমতা আৰু কেয়াৰিং বস্তুটো বাই বাৰ্থ আছে ন লেডিবিলাকৰ আৰু সেইকাৰণে মানে পুৰুষে বেছি পাৰে মহিলাই বেছি পাৰে সেইটো বস্তু মই একেবাৰে খাপ খাব নোখোজোঁ 1 নম্বৰ 2 নম্বৰ মই ট্ৰাকো চলাইছোঁ 16 চকাৰ বাছো চলাইছোঁ হাইৱেত আৰু এই মই গাড়ী দেখিলে ৰ'ব নোৱাৰা হৈ যাওঁ নহয় মানে যিয়ে গাড়ী দেখা পাওঁ চলাবলৈ মনে যায় কেনেকুৱানো কাৰণ সিহঁতৰ খালী সেইবিলাক গাড়ীৰ হেৰি নাই ন পাৱাৰ নাইতো জোৰ বহুত লাগে আৰু যেতিয়া আমাৰ আমাৰ যে মাজতে মহিলা বাছ ওলাইছিল তাতে মানে মহিলা বাছ যদিও কৈছিলে কিন্তু ড্ৰাইভাৰজন আল্টিমেটলি পুৰুষেই আছিলে সেই হেণ্ডি ৱমেন মানে হেণ্ডিমেনৰ জেগাত লেডি আৰু কণ্ডাক্টৰৰ জেগাত লেডি আছিলে তো যিদিনাখন ইনগ্ৰেশ্যন হয় সেইদিনাখন সেই গাড়ীখন বাছখন মই চলাইছিলোঁ কাৰণ লেডি ড্ৰাইভাৰ নাছিলে তো গতিকে মই চলাইছিলোঁ সেইখন তাৰপিছত আল্টিমেটলি সেইখন বন্ধ হ'ল আৰু 2 নম্বৰ সেই তেতিয়া ল'ৰাবিলাকক মই মানে পইচাটো বেছিকৈ লোৱাৰ কাৰণটো এইটোৱেই যে ল'ৰাবিলাকক যেতিয়া মই 3 দিন 4 দিন যেতিয়া হৈ যায় কাৰণ মই ট্ৰেফিকত শিকাওঁ 2 দিনত ট্ৰেফিকৰ ভয় গুচি যায় তো 3rd ডে'ৰ পৰা মই ঘৰত আগুৱা পিছা কৰিবলৈ শিকাওঁ কাৰণ মোৰ সমানে সমানে ট্ৰেফিকত শিকায় মই ফাৰ্ষ্ট ডে' ঘৰ 3rd ডে' মানৰ পৰা ঘৰত আগুৱা পিছা কৰিব পৰা হৈ যায় মোৰ ষ্টুডেণ্ট কাৰণ মোৰ যদি কাৰোবাৰ কপাল ভাল থাকে যদি বৃহস্পতিবাৰ দেওবাৰ পৰে 1st ডে' তেতিয়া মই বেলতৰা বজাৰ নিমেই নিম প্ৰথম দিনাখনে বেলতৰা বজাৰ নিম তো বেলতৰা বজাৰ নিয়াৰ লগে লগে ভয় নামৰ বস্তুটো গুচি যায় লাইটটো জ্বলালে আৰু আন্ধাৰ যাবলৈ ক'ব নালাগে ন ভয়টো গুচি গ'লে সাহসটো আহি যায় অট'মেটিকেলি তাৰপিছত আৰু ছোৱালীবিলাকক কি হয় ছোৱালীবিলাকক যদিও মই 3rd ডে' মানৰ পৰা ঘৰত প্ৰেক্টিছ কৰিব দিওঁ ঘৰৰ মানে নিদিয়ে আৰু কেইদিনমান যাওক দুদিন হৈছে নুঠে এনেকুৱা কিন্তু ল'ৰাজনক বাধা নকৰে ল'ৰাজনে যদি কয় ড্ৰাইভাৰজনেও গাড়ীখন এৰি দিব ঘৰৰ মানুহেও এৰি দিয়ে চ' সেইটো কাৰণে গৈ পইচাটো একেই হয় কিন্তু সেইকাৰণে মই ল'ৰাৰ পৰা বেছিকৈ পইচা লওঁ কাৰণ মোৰ 8 to 10 days আৰু এনেওতো আণ্ডাৰ এষ্টিমেট কৰে নহয় ছোৱালীয়ে চলালে তো মই সেই শিকিব অহা ল'ৰাবিলাকক সোধোঁ যে তোমালোকে ছোৱালী মাইকী মানে গাড়ী চলোৱা দেখিলে আণ্ডাৰ এষ্টিমেট কৰা এতিয়া বেছিকৈ পইচাটো মোৰ তাতে শিকিবলৈ কেলে আহিছা তেতিয়া হাঁহি পেলাই কয় আৰু কৈছে নাই নাই আপুনি মেম ট্ৰেফিকতে শিকায় আৰু কম দিনতে হৈ যায় নহয় সাহসটো আহি যায় এইটো কাৰণে এয়া হ'ল দুগৰাকী অসম সাহসী মহিলা তেওঁলোকৰ যিটো কাহিনী সঁচাকৈ ইণ্টাৰেষ্টিং আমি এই বিষয়ে আৰু অধিক কথা পাতিম দুয়োগৰাকীৰ সৈতে আৰু আমাৰ দৰ্শনা সেনগুটাৰ বিষয়ে জানিব আছে ডক্টৰ মন্দিৰা বৰুৱাৰ বিষয়ে জানিব আছে আমি এই বিষয়ে আৰু কথা পাতিম কিন্তু তাৰ পূৰ্বে আমাৰ এই বিশেষ অনুষ্ঠান দৰবাৰ লৈ লৈছোঁ ঘণ্টেক সময়ৰ বাণিজ্যিক বিৰতি